হেল্ল' ফ্ৰেণ্ডছ, মই মহেশ, অসমীয়া এডুকেশ্যনেল চেনেল গণেশ চাৰত আপোনাক স্বাগতম জনাইছোঁ। আমি দশম শ্ৰেণীৰ প্ৰথম অধ্যায় বাস্তৱ সংখ্যাত অনুশীলনী 1.2 প্ৰশ্নবোৰ কৰি আছোঁ। আজি আমি অনুশীলনী 1.2 6 নং প্ৰশ্ন ব্যাখ্যা কৰা কিয় সাত পূৰণ 11 পূৰণ 13 যোগ 13 আৰু সাত পূৰণ 6 পূৰণ 5 পূৰণ 4 পূৰণ 3 পূৰণ 2 পূৰণ 1 যোগ 5 যৌগিক সংখ্যা, এই প্ৰশ্নটো আমি সমাধান কৰিম। এতিয়া প্ৰথমতে আমি ইয়াত কি দিছে, প্ৰথম সংখ্যাটো সাত পূৰণ 11 পূৰণ, সাত পূৰণ 11 পূৰণ 13 যোগ 13, এই সংখ্যাটো আমি যৌগিক সংখ্যা বুলি দেখুৱাব লাগিব। এতিয়া যৌগিক সংখ্যা, এই যৌগিক সংখ্যা মানেনো কি হয়? যৌগিক সংখ্যা মানে যিবোৰ সংখ্যাৰ উৎপাদক দুটাতকৈ বেছি হয়। উৎপাদক দুটাতকৈ বেছি কেতিয়া হ'ব? যিবোৰ সংখ্যাৰ উৎপাদক দুটা হয় সেইবিলাকক কোৱা হয় মৌলিক সংখ্যা। যেনে 5, 7 এইবিলাকৰ উৎপাদক কি হয়? এটা 1 হ'ব আৰু আনটো এই সংখ্যাটো নিজে হ'ব। অৰ্থাৎ 7ৰ উৎপাদক 1 আৰু 7, 5ৰ উৎপাদক 1 আৰু 5। যদি 1 আৰু সেই সংখ্যাটোৰ বাদে বাকী যদি এটাও যদি উৎপাদক থাকে তেতিয়াহ'লে সেই সংখ্যাটো হয় যৌগিক সংখ্যা। আমি কি উলিয়াব লাগিব এই সংখ্যাটোৰ পৰা? 1 আৰু এই সংখ্যাটো মানে ইমান এই তিনিটা পূৰণ কৰি 13 যোগ কৰিলে যিমান সংখ্যা হয় এই সংখ্যা আৰু 1ৰ বাহিৰে যদি ইয়াৰ বেলেগ উৎপাদক যদি আছে তেতিয়াহ'লে এই সংখ্যাটো হ'ব যৌগিক সংখ্যা। এতিয়া ইয়াত চালে আমি গম পাম এই তিনিটা সংখ্যা 7, 11 আৰু 13 পূৰণ হৈ আছে ইয়াত আৰু মাজত যোগ আছে আৰু ইফালে 13। অৰ্থাৎ এই সংখ্যাটো দুটা পাৰ্টত দি আছে, এটা এটা হৈছে 7 পূৰণ 11 পূৰণ 13 আৰু এটা হৈছে 13। এতিয়া ইয়াত আমি কি কৰিম? এই দুটা সংখ্যাৰ পৰা আমি কি কমন ল'ব পাৰোঁ? এই দুটা পাৰ্টৰ পৰা আমি দুঠাইতে 13 আছে, ইয়াতো 13 আছে আৰু ইয়াতো 13 আছে, গতিকে আমি 13 কমন ল'ম। 13 কমন ল'লে কি হ'ব? ইয়াৰ পৰা 13 কমন ল'লে ইয়াত হ'ব 7 পূৰণ 11, ইয়াত হ'ব যোগ 13ৰ পৰা 13 কমন লৈছোঁ কিমান থাকিল 1। ইয়াৰ এনচাৰ কিমান পালোঁ? 13×7×11+1। এতিয়া এই সংখ্যাটোৰ লগত 7 পূৰণ 11 যোগ 1 ইয়াৰ লগত যদি আমি 13 পূৰণ কৰোঁ তেতিয়াহ'লে এই সংখ্যাটো পাম। ইয়াৰ পৰা আমি কি বুজিলোঁ? এই সংখ্যাটোক নিশ্চয় 13ৰে হৰণ যায়। যদি 13ৰে হৰণ যায় তেতিয়াহ'লে 13 নিশ্চয় ইয়াৰ এটা উৎপাদক হ'ল। যদি 13 উৎপাদক হয় তেতিয়াহ'লে এই সংখ্যাটো কি হ'ব? যৌগিক সংখ্যা হ'ব। যিহেতু 7 পূৰণ 11 পূৰণ 13 যোগ 13 সংখ্যাটোৰ এটা উৎপাদক 13, গতিকে সংখ্যাটো এটা যৌগিক সংখ্যা। আশা কৰোঁ তোমালোকে নিশ্চয় বুজি পাইছা, তোমালোকে এইটো লিখি লোৱা। এতিয়া আমি দ্বিতীয়টো যিটো মান দি আছে সেইটো এটা যৌগিক সংখ্যা বুলি আমি দেখুৱাব লাগিব। এতিয়া কি লিখিম আমি? 2 নম্বৰত আছে 7 পূৰণ 6 পূৰণ 5 পূৰণ 4 পূৰণ 3 পূৰণ 2 পূৰণ 1 যোগ 5। এতিয়া ইয়াত দুটা পাৰ্ট আছে, এটা পাৰ্ট হ'ল যলৈকে পূৰণ আছে আৰু দ্বিতীয় পাৰ্টটো হ'ল প্লাছৰ সিফালে থকা অৰ্থাৎ 5। এই দুটাৰ পৰা আমি কি কমন ল'ব পাৰোঁ? এই দুটাতে ইয়াতো 5 আছে আৰু ইয়াতো 5 আছে, গতিকে এই দুটাৰ পৰা আমি 5 কমন ল'ব পাৰিম। 5 কমন ল'লে কিমান হ'ব? ইয়াত আছে 7, 6, 5, 4, 3, 2, 1, ইয়াৰ পৰা 5 আমি কমন আনিলোঁ, গতিকে ইয়াত থাকিব 7 পূৰণ 6 পূৰণ 5, লিখিব নালাগে কাৰণ 5 আমি কমন আনিছোঁ। কি হ'ব? 4×3×2×1। এতিয়া এই 5ৰ পৰা আমি কমন আনিছোঁ 5, গতিকে ইয়াত হ'ব +1, ব্ৰেকেট ক্লোজ। এতিয়া 5ৰ লগত যদি এই সংখ্যাটো পূৰণ কৰোঁ তেতিয়াহ'লে
এই প্রশ্ন দিয়া সংখ্যাটো আমি পাম। ইয়ারপর আমি কি বুঝিল, পাঁচ এই সংখ্যার গুণিতক হয়, উৎপাদক হয়, সরি উৎপাদক হয়। এই সংখ্যাটো যিমান হয় আমি পূরণ করে থাকিব নালাগে, এই সংখ্যাটোর উৎপাদক পাঁচ হয় বলে আমি গম পাইছো। গতি আমি কি গম পালো, এই সংখ্যাটোর উৎপাদক পাঁচ হয়, আমি সেইটাই ইয়াত লিখিম। এতেকে সাত পূরণ ছয় পূরণ পাঁচ পূরণ চারি পূরণ তিনি পূরণ দুই পূরণ এক যোগ পাঁচ, এই সংখ্যাটোর এটা উৎপাদক পাঁচ। এতেকে সংখ্যাটো এটা যৌগিক সংখ্যা। প্রশ্নটো সহজ আছিলে, তোমালোকে নিশ্চয় পারিছা। যদি ইয়াত বুঝা নাই তেতিয়াহলে কমেন্ট সেকশন গৈ কমেন্ট কৰিবা, আমি নিশ্চয় আকৌ বুজাই দিম। ধন্যবাদ।